সবতে পূজাৰ অফাৰ আছে ন? সবতে পূজাৰ অফাৰ আছে। আপুনি যি স্কুটি বাইক লওক সবতে পূজাৰ অফাৰ পাব। এখন আছে আপোনাৰ 16 এক্টিভা, আপোনাৰ এক্টিভা 3G হয়। তো এইখন আপোনাৰ কাৰণে মই 35ত দি দিম। 35 এনে দাম আছে 40,000। পূজাৰ কাৰণে 5,000 ডিছকাউণ্ট আছে। ডিছকাউণ্ট দি পেলাই একো কাম নাই কৰিবলগীয়া, সব অ'কে আছে, সব অ'কে আছে। তেল ভৰাব লাগে আৰু চলাব লাগে। তেল ভৰাব লাগে আৰু চলাব লাগে, আপোনাৰ বেলেগ একো কৰিব নালাগে। আৰু SZR এইখন আপোনাৰ 35ত আহিব। আচ্ছা, এইখন 35ত দি দিম। 35ত দি দিব ন? 35ত দি দিম। কাগজ পাতি এভৰিথিং সব কৰি মেলি, আচ্ছা, সব কৰি মেলি নেগোচিয়েট কৰি হৈ যাব ন? সব কৰি মেলি আপোনাৰ 35ত দি দিম। এইখন নমস্কাৰ, এবিএম মিডিয়া চেনেলত আপোনাক স্বাগতম জনোৱা হ'ল। ছেকেণ্ড হেণ্ড বাইকৰ উপস্থাপন আপোনালোকৰ সন্মুখত আহিছোঁ। মই আজি আছোঁ তেজপুৰ মিছন চাৰিআলি, তেজপুৰ চেণ্টাৰৰ ঠিক ফ্ৰণ্টত, তেজপুৰ অল ইন বাইক পইণ্টত আছোঁ মই। চাওক, যিমানেই পাব ইয়াত বহুত কম মূল্যত বাইক পাব, লগতে পাব আপোনালোকৰ ডিছকাউণ্ট। আৰু ইয়াত যিমানেই চাব বাইকৰ খেতি নিচিনা দেখা পাব, ক'ব পাৰি বাইকৰ খেতি ক'ব পাৰি। একচুৱেলি এনি মডেলত বাইক পাব, বহুত কম মূল্যত পাব। আৰু এয়া হৈছে ছটাৰিগেৰী। দাদা নমস্কাৰ। নমস্কাৰ। হয় দাদা, প্ৰথমতে শুভ নাম জনাব। মোৰ নাম হ'ল চন্দন, মোৰ দোকানৰ নাম হ'ল আপোনাৰ শোণিতপুৰ বাইক ডিলাৰ। তেজপুৰত আছে ন? তেজপুৰত আছে। তেজপুৰ আপোনাৰ নগাঁও ৰোডত। আচ্ছা, মিছন চাৰিআলিৰ পৰা আপোনাৰ 100 মিটাৰ এইফালে আপোনাৰ আহিলেই হ'ল। আপোনাৰ আই হস্পিটেল আছে। আই হস্পিটেল পাব নালাগে, তাৰ অলপ আগত আহিলেই হ'ল আপোনাৰ। আচ্ছা, আপোনাৰ মিছন চাৰিআলিৰ পৰা আহোঁতে আপোনাৰ লেফ্ট চাইডে পৰিব। হয়। পূজাৰ কাৰণে কিবা অফাৰ আছেনে নাই? পূজাৰ কাৰণে অফাৰ আছে। পূজাৰ কাৰণে আপোনাৰ যিকোনো বাইক লওক তাতে আপোনাৰ 5,000 টকা ডিছকাউণ্ট আছে। আচ্ছা, যিকোনো বাইক লগত, বাইক হওক বা স্কুটি হওক, যিয়ে লয় আপোনালোকে 5,000 টকা ডিছকাউণ্ট আছে। এক্সচেঞ্জ হৈ যাব? এক্সচেঞ্জ হৈ যাব। এক্সচেঞ্জ গাড়ী ডকুমেণ্টছ এভৰিথিং অ'কে আছে? এভৰিথিং অ'কে আছে। আচ্ছা, বিনা ডকুমেণ্টছ কোনো গাড়ী লোৱা নহয়, বিক্ৰীও নহয়। অ'কে, ঠিক আছে। তেতিয়াহ'লে আমি বাইককেইটা চাম। ঠিক আছে, আহক তেতিয়াহ'লে। এইখন স্কুটি বিষয়ে ক'ব। এইখন আপোনাৰ 21ৰ মডেল হয়, 2021ৰ মডেল। আচ্ছা, আপোনাৰ ৰানিং আছে 7,000 মান ৰানিং হ'ব। চৰি, 21,000 ৰানিং আছে। এইখন 21,000 ৰানিং আছে। এইখনৰ প্ৰাইচ আপোনাৰ এনে 65 দিয়া আছে। তো পূজাৰ অফাৰৰ কাৰণে আপোনাৰ 60,000ত আহি যাব। 60,000ত ইয়াতে আপোনাৰ ট্ৰান্সফাৰ, ইঞ্চুৰেঞ্চ, পলিউশ্যন এভৰিথিং আমি কৰি দিম। এভৰিথিং আমাৰ খৰচা হ'ব। এতিয়া আপুনি একো কৰিব নালাগে। নেগোচিয়েবল হৈ যাব ন? কিবা এটা নিশ্চয় হৈ যাব। চিল ইঞ্জিন আছে? চিল ইঞ্জিন হয়। এইখন 21ৰ মডেল হয়। এইখন আপোনাৰ 20ৰ লাষ্টৰ মডেল হয়। এইখন আপোনাৰ 6,000 ৰানিং। এইখন আপোনাৰ লাষ্ট দিয়া দাম এনে ধৰক কাষ্টমাৰ দিয়া দামটো 65 কোৱা আছে, কিন্তু পূজাৰ অফাৰৰ কাৰণে আপোনাক মই 60 দি দিম আৰু 5,000 ডিছকাউণ্ট আছে আপোনাৰ। 5,000 ডিছকাউণ্ট আছে। ইঞ্জিন চিল আছে, 5,000 ৰানিং আছে। গাড়ী এক টকাৰ কাম নাই ন? নেক্সট আপোনাৰ একো কৰিবই নালাগে, আমি ইয়াৰ পৰা আপোনাৰ ৱাশ্বিঙো কৰি দিম। আচ্ছা, অ'কে, গুড। নেক্সট এইখন ক'ব। এইখন আছে আপোনাৰ ৰে 2018ৰ মডেল। এইখন আপোনাৰ আহি যাব 40,000ত এইখনত আহি যাব। MR ৰে জেড ৰে হয়। ৰানিং কিমান আছে? এইখন ৰানিং আপোনাৰ তেনেকুৱা ৰানিং নাই, 16,000 ৰানিং আছে। নেগোচিয়েবল হৈ যাব? কিবা এটা ৰিজন হৈ যাব। নেক্সট এইখন ক'ব। এইখন আছে আপোনাৰ জুপিটাৰ 19ৰ মডেল। 19ৰ মডেল। এইখন আপোনাৰ আহি যাব 42ত আচ্ছা, উইথ ইঞ্চুৰেঞ্চ ট্ৰান্সফাৰ। এইখন সবতে পূজাৰ অফাৰ আছে ন? সবতে পূজাৰ অফাৰ আছে। আপুনি যি স্কুটি বাইক লওক সবতে পূজাৰ অফাৰ পাব। এইখন আছে আপোনাৰ 18ৰ মডেল। এইখন 18ৰ মডেল। এইখন আপোনাৰ ধৰক 42, 40 মানত এইখনো আহি যাব, ছেইম একে প্ৰাইজত আহি যাব। এইখন আছে 19ৰ এক্টিভা আই। এইখন 19 এক্টিভা আই। এইখন ধৰক আপোনাৰ 52 দাম দিয়া আছে। তো পূজাৰ কাৰণে আপোনাক মই 42 দি দিম। নেগোচিয়েবল হৈ যাব ন? কিবা এটা হৈ যাব। চিল ইঞ্জিন চিল ইঞ্জিন। এইখন আছে আপোনাৰ 16ৰ এক্টিভা, আপোনাৰ এক্টিভা 3G হয়। তো এইখন আপোনাৰ কাৰণে মই 35ত দি দিম। 35 এনে দাম আছে 40,000। পূজাৰ কাৰণে 5,000 ডিছকাউণ্ট আছে। ডিছকাউণ্ট দি পেলাই একো কাম নাই কৰিবলগীয়া, সব অ'কে আছে, সব অ'কে আছে। তেল ভৰাব লাগে আৰু চলাব লাগে। তেল ভৰাব লাগে আৰু চলাব লাগে, আপোনাৰ বেলেগ একো কৰিব নালাগে। এইখন আছে আপোনাৰ 19ৰ লাষ্টৰ গাজিয়া। এইখন এনে ধৰ দাম আছে আপোনাৰ 55। পূজাৰ অফাৰৰ কাৰণে মই 50,000ত দি দিম। এইখন 50,000 দি দিম। 2020ৰ মডেল উইথ ইঞ্চুৰেঞ্চ, ট্ৰান্সফাৰ, পলিউশ্যন চব কৰি পেলাই দিম। 45 19ৰ মডেল। আচ্ছা, পূজাৰ অফাৰৰ কাৰণে মই এইখন আপোনাক মই 32 দি দিম। 32 দি দিম? 32 দি দিম। এভৰিথিং অ'কে আছে? সব অ'কে আছে। এইখন আছে FZ আপোনাৰ 2018ৰ মডেল। এইখনৰ প্ৰাইচ আছে আপোনাৰ 65। হয়। পূজাৰ অফাৰ
পূজাৰ অফাৰৰ কাৰণে আপোনাক মই 55ত দি দিম 55ত দি দিব 55ত দি দিম 10,000 ডিছকাউণ্ট আছে 10,000 ডিছকাউণ্ট দি দিছে খুবই ভাল কথা আপোনাৰ ইঞ্জিন চিলতে আছে ন ইঞ্জিন চিল আছে 1 টকাৰ কাম নাইতো ন একো কৰিব নালাগে আচ্ছা আমাৰ ইয়াৰ ফালৰ পৰা আপুনি যেতিয়া গাড়ী ল'ব ৱাশ্বিঙো কৰি দিয়া হ'ব হয় নেক্সট এখন ক'ব এইখন আছে আপোনাৰ জিক্সাৰ সুজুকি জিক্সাৰ আচ্ছা এইখন আপোনাৰ 1900 লাষ্টৰ মডেল আচ্ছা এইখনৰ প্ৰাইচ আপোনাৰ 65 আচ্ছা পূজাৰ অফাৰৰ কাৰণে এইখন আপোনাৰ আহি যাব 57ত 57ত আহি যাব ন 57ত নেগোচিয়েবল কৰি মিলি 57ত আহি যাব কৰি মিলি একেবাৰে আপোনাৰ পলিউশ্যন সম্পূৰ্ণ ফ্ৰী আছে সব ফ্ৰী আপোনাৰ ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ এভৰিথিং আমি কৰাই দিম আচ্ছা আপুনি একো কৰিব নালাগে জাষ্ট খালি আপোনাৰ আধাৰ কাৰ্ড লৈ আহিব লগতে ওকে নেক্সট আছে আপোনাৰ ছুপাৰ স্প্লেণ্ডাৰ 18ৰ মডেল BS6 আচ্ছা BS6 মডেল এইখন আপোনাৰ আহিব 62 আচ্ছা এইখন আছে আপোনাৰ 19ৰ মডেল এখন আপোনাৰ BS6 মডেল হয় আচ্ছা 19ৰ এইখন চাই লওক এইখন আপোনাৰ একদম কম দামত আহি যাব 60ত আহি যাব এইখন 60ত আহি যাব নেগোচিয়েবল কৰি মিলি 60ত আহি যাব ইঞ্জিন চিলতে আছে ন ইঞ্জিন চিল কত 1 টকাৰ কাম নাই একো প্ৰব্লেম নাই ইঞ্জিন চিল আছে এইখন আছে আপোনাৰ SZR এইখন আপোনাৰ 35ত আহি যাব আচ্ছা এইখন 35ত দি দিম 35ত দি দিব ন 35ত দি দিম কাগজপত্র এভরিথিং সব কৰি মেলি আচ্ছা সব কৰি মেলি নেগোচিয়েবল কৰি হৈ যাব ন সব কৰি মেলি আপোনাৰ 35ত দি দিম এইখন আছে আপোনাৰ ৰেডিয়ন আচ্ছা এইখন ৰেডিয়ন আছে এইখন আপোনাৰ 2020ৰ মডেল আচ্ছা এইখন দামটো বেছি দি আছিলে 62 দি আছিলে আপোনাক মই 55ত দি দিম যাওক 55 দি দিম ন 55ত দি দিম নেগোচিয়েবল কৰি মিলি ইঞ্জিন চিলতে আছে ইঞ্জিন চিল নতুন গাড়ী হয় দাদা 2020ৰ মডেল ওকে নতুন গাড়ী কি আৰু ভাল এইখন নেক্সট BS4 হয় BS4 সুপাৰ স্প্লেণ্ডাৰ এইখন আপোনাৰ ধৰক 60ত আহি যাব যাওক 60ত আহি যাব 60ত আহি যাব নেগোচিয়েবল কৰি মিলি সব কৰি মেলি যাওক 1 টকাৰ কাম নাই একো কৰিবলগীয়া নাই দাদা একো কৰিবলগীয়া নাই আপোনাৰ সব অ'কে আছে আচ্ছা আপুনি 1 টকা খৰচা নাই গাড়ী আচ্ছা ঠিক আছে এইখন আপোনাৰ 2019ৰ মডেল আচ্ছা এখন আপোনাৰ চেনেলৰ মাধ্যমত আহিলে 62 দি দিম 62 দি দিম উইথ ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ এভৰিথিং 19ৰ মডেল দাদা এইবিলাক গাড়ী ৰাজা হয় এইবিলাক যিমান আছে সব গাড়ী চাই আছোঁ আমি গাড়ী ফিটি কৰিব পাৰি সবতে আপোনাৰ চিল ইঞ্জিন আছে ন সব চিলিং দাদা সব নতুন গাড়ী দাদা আমি ইমান পুৰণা গাড়ী নুঠাওঁ যিমান আছে সব 19 20 18 এনেকুৱা গাড়ী হয় এইটো আছে আপোনাৰ 21ৰ মডেল এইখন 21ৰ মডেল আছে এইখন আপোনাৰ TVS এখন কি আছিলে আপোনাৰ স্পৰ্টছ নিউ মডেল যোনটো হয় নিউ মডেল এইখন আপোনাক মই 55ত দি দিম সব ট্ৰান্সফাৰ ফ্ৰী সব কৰি দিম আপোনাক ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ এভৰিথিং এইখন আছে 1900 লাষ্টৰ 20ৰ মডেল এইখন আপোনাৰ 14,000 ৰানিং এইখন আপোনাক মই 75ত দি দিম এই আপোনাৰ কাৰণে আপোনাৰ চেনেলৰ মাধ্যমত আহিলে মই যাওক 70 দি দিম যাওক ৰানিং কিমান আছে আপোনাক কিমান হ'ব আপোনাৰ 20-22 এনেকুৱা হ'ব আৰু মানে বেছি তেনেকুৱা ৰানিং নাই এইখন আছে আপোনাৰ 20ৰ মডেল TVS Apache 4B তো এইখন আপোনাৰ চেনেলৰ মাধ্যমৰ জৰিয়তে আহে যদি মই এইখন আপোনাক যাওক এইখনো 75ত দি দিম যাওক আপোনাৰ চেনেলত আহিলে এইখন আছে আপোনাৰ ডিউক 200 এইখন আপোনাৰ 19ৰ মডেল হয় 19ৰ মডেল হয় এইখন আপোনাৰ 90ত আহি যাব লাষ্ট 90ত ঠিক আছে নেক্সট এইখন আপোনাৰ আছে এক্সপালছ 22ৰ মডেল 20ৰ লাষ্টৰ 22ৰ মডেল হয় এইখনৰ ৰানিং আপোনাৰ কিমান 12,000 মান ৰানিঙে আছে এইখন আপোনাৰ কাৰণে মই 90,000ত দি দিম যাওক 90,000 দি দিম চিল ইঞ্জিনতে আছে চিল ইঞ্জিন আপুনি চাই ল'ব পাৰে দেখাই দিয়ক ইঞ্জিন একো প্ৰব্লেম নাই আপুনি দেখাই দিয়ক এইখন আছে আপোনাৰ ছুপাৰ স্প্লেণ্ডাৰ এইখন আপোনাৰ 15ৰ মডেল হয় এইখন আপোনাৰ 40,000ত আহি যাব 40,000 আহি যাব 40,000 আপোনাৰ উইথ ট্ৰান্সফাৰ ইঞ্চুৰেঞ্চ পলিউশ্যন সব কৰি মেলি আৰু আপোনাৰ চেনেলৰ মাধ্যমত আহিলে মই যাওক টকা আৰু 1,000 কমাই দিম নেক্সট এইখন চাওক এইখন আছে আপোনাৰ NS 200 এইখন আছে আপোনাৰ 19ৰ মডেল এনে দাম দিয়া আছে 85 আচ্ছা আপোনাৰ চেনেলৰ মাধ্যমৰ জৰিয়তে আহিলে মই এইখন আপোনাক যাওক 72 দি দিম যাওক এইখন আছে বুলেট আপোনাৰ এইখন বুলেট আছে আপোনাৰ 19ৰ মডেল নাই নাই মডেলটো কেতিয়া আছিলে বা 17 নে 18 বজাত এইখনৰ প্ৰাইচ আপোনাৰ আছে 95 চাই লওক ব্লু কালাৰ হয় উইথ ট্ৰান্সফাৰ পলিউশ্যন চব আৰু এইটোখন আছে আপোনাৰ হিমালয়ান তো এইখন আপোনাৰ 19ৰ মডেল এইখন আপোনাৰ 120ত আহি যাব 120ত আহি যাব আচ্ছা ঠিক আছে চাই লওক নেক্সট পালচাৰ ক'ব এইখন আছে আপোনাৰ এইখন কেতিয়া মডেল আছিলে এইখন আছিলে আপোনাৰ 20ৰ মডেল এইখন আপোনাৰ চেনেলৰ মাধ্যমত আহিলে মই 75ত দি দিম যাওক
75 দি দিম এখন আহিলে যাওক ৰানিং কণ্ডিশ্যন আছে ৰানিং আছে গাড়ী চাওক গাড়ী দাদা ঠিক আছে নেক্সট এখন ক'ব এখন আছে আপোনাৰ 16 মডেল আচ্ছা এখন আপোনাৰ চেনেলৰ মাজত আহিলে মই 50,000 দি দিম উইথ ট্ৰান্সফাৰ চব কৰি মিলি ইঞ্জিন চিলত আছে চিল ইঞ্জিন ঠিক আছে এখন আছে স্কুটি আপোনাৰ আচ্ছা এখন 19ৰ মডেল এখন আপোনাৰ হেৰিত আহিলে চেনেলৰ মাজত মই 45 দি দিম যাওক 45 দি দিব অঁ ঠিক আছে এখন আছে এখন আপোনাৰতো কি ক'ম আৰু এইখনতো মানে পূজাৰ অফাৰ কাৰণে মই যাওক আৰু 5,000 কমাই দিম 40,000 দি দিম এখন ইঞ্জিন চিলত আছে অঁ ইঞ্জিন চিল আছে চাই লওক এক টকাৰ কাম নাই এক কাম নাই কেউ ঠিক আছে গ্ৰে জেডাৰ হয় এখন আপোনাৰ শ্বাইন এছ পি শ্বাইন হয় নিউ মডেল 2020ৰ মডেল হয় কিমান আছে এখন আপোনাৰ 65 দাম আপোনাৰ চেনেলৰ মাধ্যমত আহিলে মই টকা আৰু 1,000 কমাই দিম যাওক ইঞ্জিন চিলত আছে ইঞ্জিন চিল এইখন আছে চাওক এইখন আছে শ্বাইন এখন আপোনাৰ 17ৰ মডেল 16 লাষ্টৰ মডেল এখন আপোনাৰ 45 দি দিম যাওক 45 অঁ এক টকাৰ কাম যাওক একো কাম নাই চাই লওক দাদা গাড়ী চাই লওক খালি লেতেৰা হৈ আছে গাড়ী চাই লওক ঠিক আছে নেক্সট এখন ক'ব এখন আছে আপোনাৰ হ্যাঁ SS 125 আচ্ছা 2022ৰ মডেল এইখন আপুনি নিবলৈ হ'লে 62 দি দিম যাওক 62 দি দিম যাওক 62 দি দিম এইখন আছে 21ৰ মডেল এইখন 21ৰ মডেল আছে যে আপোনাৰ চেনেলৰ মাধ্যমত আহিলে মই এইখন গাড়ী 90 দি দিম যাওক 21ৰ মডেল 90 দি দিব 90 দি দিম 21ৰ মডেল গাড়ী পুৰা শ্ব'ৰুমৰ নিচিনা হৈ আছে এখন আছে এক্টিভা নেক্সট এখন ক'ব 6G হয় এইখন আচ্ছা 2020ৰ মডেল আচ্ছা 20ৰ মডেল এনে দামটো আপোনাৰ 65 দিয়া আছে হ্যাঁ আপোনাৰ কাৰণে পূজাৰ অফাৰ 5,000 আছে 60 দি দিম 60 দি দিব 60 দি দিম অঁ ইঞ্জিন চিলত আছে ইঞ্জিন চিল এইবিলাক চাবই নালাগে ইঞ্জিন চিল এইখন আছে আপোনাৰ ফেচিনো হ্যাঁ 19ৰ মডেল আচ্ছা পূজাৰ অফাৰ আছেই অফাৰৰ কাৰণে এনে 55 দাম আছে আপোনাক মই 50 দি দিম সেইখন 50 দি দিব 50 দি দিম এইখনতো আমাৰ নাই কাষ্টমাৰৰ হয় নেক্সট এখন ক'ব এইখন আছে এণ্ট্ৰক হ্যাঁ 20ৰ মডেল হ্যাঁ এখন দাম আছে আপোনাৰ 60 হয় পূজাৰ অফাৰৰ কাৰণে আপোনাৰ 55 আহি যাব যদি আমাৰ কাষ্টমাৰ যদি চাইজ চেঞ্জ হয় আপোনাৰ এইটো লগাই দিব ন এইটো আছে মানে কি হয় বেটাৰীটো ডাউন হৈ যায়তো স্কুটি হয় হ্যাঁ। এইটো মানে খোলা আছে তাৰমানে লগোৱা নাই ঠিক আছে